লাগে মাছ পাছত গৈছিলে তাতে ৰদ বেছি হোৱাৰ কাৰণে ল'ৰা ছোৱালী মানে আমাৰ কেইখনমান স্কুলৰ ল'ৰা ছোৱালীবিলাক কিমানজন ল'ৰা ছোৱালী আছে ইয়াত পাঁচজনী ছোৱালী আছে তাত দুটা ল'ৰা হেমেন কপ্তৰ পৰা আছে দুটা ল'ৰা ডন বস্কো ৰেচিডেঞ্চিয়েল স্কুল ৰংকাৰবি হাইস্কুল আৰু জিউচন হাইস্কুলৰ ছোৱালী পাঁচজনী আছে মানে বেছি গৰম হোৱাৰ কাৰণে ফিট হৈ অলপ নাৰ্ভাছ হৈছে আৰু ফিট হোৱাৰ কাৰণে আমি হস্পিটেল লৈ আহিছোঁ।